বৰপেটা জিলাৰ সৰুক্ষেত্ৰী সমষ্টিৰ অন্তৰ্গত খৰধৰা ভেড়াগাঁৱত আঞ্চলিক বজাৰ যুৱ সংঘৰ সৌজন্যত আজি এখন নাও খেল প্ৰতিযোগিতা অনুষ্ঠিত হয়। আঞ্চলিক বজাৰত যুৱ সংঘৰ জৰিয়তে 24-25ত যিটো আমি নাও খেল বুলি আমি ঘোষণা কৰিছিলোঁ আৰু সেই খেলখন আজি 25 তাৰিখত ফাইনেল খেলখন বৰ ধুনীয়াকৈ আমি পাৰ কৰিছোঁ। সমূহ ৰাইজে মানে বহুত সঁহাৰি আমাক জনাইছে, সন্তুষ্ট হৈছে, শান্তি পাইছে আৰু যিটো আমাৰ কমিটিৰ জৰিয়তে কমিটিৰ যিটো আপোনাৰ নিয়ম নীতি সুন্দৰকৈ মানে আমাৰ সকলো ৰাইজেও সন্তুষ্ট হৈছে, সকলো নাৱৰীয়াও সন্তুষ্ট হৈছে, আমি নিজেও সভাপতি হিচাপত সন্তুষ্ট হৈছোঁ। আমি যে ভাল ভাৱত বিজয় আৰু পৰাজয় ঘোষণা কৰি দি আপোনাৰ ফাৰ্ষ্ট প্ৰাইজ ছেকেণ্ড প্ৰাইজ এইবিলাক নাৱৰীয়াই কোনো ধৰণৰ অবজেকশ্যন কৰা নাই, নিজে নিজে মানে হেৰি কৰি মানি লৈ যাৰ যাৰ যি প্ৰাইজ আমি ধুনীয়াকৈ দি দিছোঁ। নাৱৰীয়াবিলাকে সন্তুষ্ট হৈ আমাৰ পৰা প্ৰাইজ লৈ তেওঁলোকে ঘৰে ঘৰে গুচি গৈছে আৰু আমাক কৈছে আপোনালোকৰ নিচিনা আমি কমিটি ক'তো দেখা নাই, ভেড়াবিটাতে ইমান উন্নত জেগা, ভাল জেগা, ধুনীয়া জেগা, ভেড়াবিটাৰ যে মানুহ ভাল আৰু আমাৰ ইয়াৰে লোকেল যিটো আমাৰ মৈচল বন্ধু নাৱৰীয়াসকল আছে তেওঁলোকে যি আমাক বাবা দিলে, তেওঁলোকে যিটো আমাক সন্তুষ্ট কৰিলে আৰু তেওঁলোকে কমিটিক যিটো শ্ৰদ্ধা কৰিছে, তেওঁলোকে একদম লোকেল খেলাৰ কাৰণে আমাক মাত মতা নাই, নিয়মৰ মাধ্যমত ধুনীয়াকৈ খেলছে আৰু আমাৰ বিধায়কে মানে এই খেলত বহুত চোখা নজৰ ৰাখিছে, খবৰ ৰাখিছে, ফোন জনাইছে আমাক যে ছাৰে হঠাৎ কিবা কামত কেৰালাত গৈছে, তথাপি এইখন খেলাৰ প্ৰতি তেওঁৰ নজৰ আছে। আজি মই এতিয়া ফোনত ছাৰক যোগাযোগ কৰি ভেড়াবিটা অঞ্চলত যিটো নাও খেলা সেই নাও খেলখন বৰ ধুনীয়াকৈ হৈছে এই কথাটো মই মানে বিধায়ক ছাৰকে জনাম আৰু আমি নিজেও সন্তুষ্ট হৈছোঁ, আমাৰ ইয়াৰ সকলো ৰাইজে সন্তুষ্ট হয় বুলি আমি গম পাইছোঁ, আমি নিজেও শান্তি পাইছোঁ। বৰপেটাৰ পৰা প্ৰদীপ কুমাৰ চৰকাৰৰ ৰিপৰ্ট, নাৰদ লাইভ।